চাহৰ লগত খাবলৈ এয়া ৰাতিপুৱা মই বনালোঁ টেকেলি পিঠা গুড় আৰু তিল দি। ইয়াৰ কাৰণে ৰঙা চাহ, মোৰ কাৰণে গাখীৰ দিয়া চাহ, তেনেকৈ চাহ তাহ খালোঁ। আৰু আজি বনাই দিলোঁ এটা বস্তু, কি জানেনে? কলপাতত দিয়া পিঠা, কলৰ পিঠা। মানে সদায় ভাবি থাকোঁ বনাম বুলি সময় নিমিলে। আজি ভাবিলোঁ বনাওঁ, যিহেতু ভাত বনোৱাৰ আগে আগে অলপ ভোক লাগিলে, লগতে কলকেইটাও বেয়া হ'ব ধৰিছিলে গৰম যিহেতু। এয়া কলকেইটা ভালদৰে মিক্সিত পিচি লৈ শুকান পিঠাগুড়ি দি পেলাই এটা ডো বনাই লৈছোঁ। আৰু কলপাতকেইখন সৰুকৈ কাটি ধুই শুকাই লৈছোঁ আগতে। আৰু মোৰ কলপাত অলপ কমেই হ'ল, ডাঙৰকৈ ল'লে বাৰু ভাল, পিঠাকেইখন ডাঙৰ হয়। আৰু এনেদৰে মই অলপমান বেলি দিছোঁ বহলকৈ, তেতিয়া পাতল হ'লে সোনকাল সিজিও যায় আৰু খাবলৈ ভালো লাগে। আৰু এনেকৈ টাৱাখন গৰম হ'বলৈ দি পিঠাকেইখন এখন এখনকৈ মই সেকি ল'লোঁ। আৰু আমাৰ কলপিঠা ৰেডি হৈ গ'ল। আগতে খুব খাইছিলোঁ, মাহঁতে বনাই খুৱাইছিলে, এতিয়া তেনেকৈ খোৱা নাযায়। আজি প্ৰথমবাৰ বনাইছিলোঁ, খাবলৈ বাৰু ভালেই হৈছিলে। আপোনালোকেও ট্ৰাই কৰিব। বাই।